নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। ধামাকা ভিডিঅ'টো তামাম ধামাকা, চাই আপোনালোকে ক'ব, যদি বেয়া পাইছে মোক দুশ মাৰিব আপোনালোকে। আপোনালোকে চাইছোঁ মুছলিম মিষ্টাৰ টো। ছাবস্ক্ৰাইবটো কৰি দিয়ক, কৰিছে ন? লাভ ইউ। বন্ধুসকল, এইজনী মানে পাগলৰ জেক বুলিয়া, তাইক মই ইনষ্টাগ্ৰামত মেছেজ কৰি সুধিলোঁ এইবোৰ কেলৈ কৰি থাকে। তাই হেনবিলাক কাপোৰ নিপিন্ধাকে থাকিহে ভাল পায়, এইবোৰ ফটাকান চটাকান নিপিন্ধি থাকি হেনবিলাক ভাল পায়। মোৰ ৰিপ্লাই কৰিছে, আপোনালোকে চাওক। চলা ভাই, হে ভগৱান, এইখিনি যদি ডাঙৰ বতাহজাক দিলাহেঁতেন আমিও চালোহেঁতেন আৰু, কেনেকুৱানো সেইভাগ, হয় নহয়? বন্ধুসকল, কালি কি হ'ল জানেনে? মোৰ লগৰ এটাই মানে ছোৱালীজনী প্ৰপ'জ দিলে। তাই হ'ব বুলি ক'লে আৰু, সি আৰু ফূৰ্তিতে থাকিব পৰা নাই। ওচৰতে ফাংচন এখন হৈ আছিলে, উঠি গ'ল সি, যিটো ডেন্স দিলে নহয়। মই আছিলোঁ ওচৰতে, মই ৰেকৰ্ডিং কৰি আনিলোঁ আৰু। ইহঁতক দেখি নহয় কুকুৰক খাৰা হৈ গৈছে মানে, নেজডাল খাৰা হৈ গৈছে। নেজডালৰ কথা কৈছোঁ, চাওঁ আহক। এইখিনিতে আকৌ দুজনমান মহাপুৰুষ আছে, ইহঁতে আকৌ এইটো বেলেগৰ পৰা অনা বুলি ক'ব নহয়। এইটো এইটো মই নিজে কৰি আনিছোঁ, মই নিজে কৰা ভিডিঅ'টো। আকৌ কমেণ্ট নকৰিব, আকৌ বেলেগকৈ বেয়াকৈ কমেণ্ট নকৰিব। বন্ধুসকল, এইখিনিতে আকৌ মই মজা নাচনী এজনী দেখুৱাম, লাহি পাহি চেক্সি মজা নাচ মাৰিব। কিন্তু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো পূৰা ঠকি দিয়ক, লাইকটো পূৰা মাৰি দিয়ক, ঘণ্টা তামাম হিলাই দিয়ক। পাইছে পাইছে দাদা, তামাম হৈছে। আপোনাৰ এই বুকুত যে ওলমি আছে ফটাকানি টোপোলাটোকে নমস্কাৰ কৰি আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। জয় অসম, বাই।